আৰু আজি আমাৰ একৈছ তাৰিখ একৈছ এপ্ৰিলত ছেমিনাৰ ৱৰ্কশ্বপ হিচাপত এটা কম্বাইন আমি প্ৰগ্ৰেম আৰম্ভ কৰিছিলোঁ সেই হিচাপত প্ৰতি বছৰে প্ৰতি দুমাহৰ মূৰে মূৰে ছটা হ'ব বাৰ মাহত ঠিক আছে আমাৰ এইটো দুই নম্বৰটো হৈ গ'ল আৰু আজি আমি লৈছিলোঁ যে যাৰ যি কুৱেশ্যন আছে সেইবিলাক আপোনালোকে সুধিব পাৰিব ডিচকাশ্যন কৰিব পাৰিব মুক্তভাৱে আৰু একৰ্ডিং টু আৱাৰ মানে প্ৰগ্ৰেম আজিৰ যিটো প্ৰগ্ৰেম আছিলে সেইটো আমাৰ দিয়া হৈছিলে কি আজি আমাৰ যিটো প্ৰগ্ৰেম আছিলে সেইটো প্ৰগ্ৰেমৰ ভিত্তিত ইয়াত আছিলে আমাৰ ষ্টাৰ্ট হ'বলৈকে প্ৰথমটো লেট্ৰিন বাথৰুম টয়লেট ছেপটিক টেংক এই ষ্টাডি ৰিচাৰ্ছ আৰু কণ্ট্ৰভাৰ্চি এণ্ড আমাৰ এটা ষ্টাডি আৰু ৰিচাৰ্ছ আৰু যিটো কণ্ট্ৰভাৰ্চি আছে আলোচনা সমালোচনা আৰম্ভ কৰি যিখিনি আমাৰ মানে সন্দেহ আছে আজি এইখিনি বস্তু আমি নিৰ্মুল কৰিম টয়লেটৰ বিষয়টোক লৈ পেলাই আমাৰ ষ্টুডেণ্টসকলেও বিভিন্ন কথা বেলেগৰ পোৱা বিষয়ক লৈ প্ৰশ্ন কৰে আৰু বহুতে প্ৰশ্ন দিছে ইউটিউবতো পাইছোঁ তাতো অনেক অনেক কথা তাত আলোচনা কৰা যায় হেনা আৰু আমাৰ ছিষ্টেম অনুসৰি টয়লেটৰ যিটো ধাৰণা বা যিটো এষ্টাব্লিছমেণ্ট কনষ্ট্ৰাকশ্যন সেইটো আনৰ লগত নিমিলে এতিয়া আমি টয়লেটৰ যিটো মেটাৰটোক লৈ আজি এইখিনি আলোচনা কৰিম যদি আমি চোৱা যায় এটা কথা হ'ল কি বিশেষভাৱে মন কৰিবলগীয়া সকলোৰে ক্ষেত্ৰত লেট্ৰিনো এক্সট্ৰা ঠিক আছে আৰু বাথৰুমো এক্সট্ৰা চেপটিক টেংকটো এক্সট্ৰা হেনা গতিকে এইকেইটা সকলো বেলেগ বেলেগ বিষয় আৰু বৰ্তমান পৃথিৱীত যিটো আমি টয়লেট বুলি কওঁ সেইটো লেট্ৰিন বাথৰুমটো আৰু চেপটিক টেংকটো গোটেইকেইটা লগাই পোৱা যায় টয়লেট গতিকে যদি আমি চোৱা যায় আজি ষাঠি বছৰ আগত তেতিয়াহ'লে কি আছিলে যে আমাৰ অসমীয়াবিলাক অসমীয়া যিবিলাক মানুহ বা ভাৰতবৰ্ষৰ যিসকল মানুহে পায়খানাৰ কাৰণে ঘৰত কোনো ব্যৱস্থা নাছিলে ক'ৰবাত বহুত দূৰত পথাৰত বা হাবিত হেনা জংঘলত গৈ পায়খানা কৰি আহে তাৰপিছত হয়তো এটা সময় মানে এটা সময়ত তেওঁলোকে পুখুৰী আছিলে বা নদীত গা ধুই আহে কাম সিমানতে শেষ ত' বাহিৰত গৈ পেলাই ক'ৰবাত নদীৰ কবনা হেৰিয়া অঞ্চলত হাবিত পথাৰত গৈ পায়খানা কৰিব আৰু তাতে গা পা ধুই গুচি আহে মানে সেইটো হয়তো নিজৰ পুখুৰী খান্দিবলৈ ব্যৱস্থা নাই চাগে নৈ আছে জান জুৰি আছে তাতে ধুই ধুই দিয়া যায় গতিকে টয়লেটৰ তেনেকুৱা ক্ষেত্ৰত আমাৰ কোনো অসুবিধা নাই ঠিক আছে তাৰপিছত সময় যেতিয়া পৰিৱৰ্তন হৈ আহিলে আৰু যেতিয়া ঘ মানে জনবসতি যেতিয়া ঘন হৈ গ'ল তেতিয়াহ'লে কিছু অলপ সীমাবদ্ধতা আহি পৰিলে ফলস্বৰূপী কি হৈ গ'ল তেতিয়া তেওঁলোকে মানে পায়খানাটো হয়তো ঘৰৰ বাৰীৰ ওচৰৰ কোনোবা হাবিত বাৰীত হা পায়খানা কৰে তাৰপৰা আহি কি কৰে ঘৰত আহি পুখুৰীটোত গাত গা ধুইহি কাৰণ পুখুৰীটো সহজ তেতিয়া হয়তো এটা সময়ত সেই এটা সময়ত টিউবৱেলৰ আৱিষ্কাৰ হোৱা নাছিলে বা কুঁৱাৰো আৱিষ্কাৰ হোৱা নাছিলে ঠিক আছে গতিকে সেইটোও প্ৰব্লেম নাই সেই ক্ষেত্ৰত তাৰপিছত যেতিয়া সময় যেতিয়া অগ্ৰসৰ হৈ আহিলে আগবাঢ়ি আহিলে তেতিয়া কি কৰিলে যে বহুত দূৰত হৈ যায় বেলেগৰ ওজৰ আপত্তি থাকে গতিকে বাৰীৰে এটা চুকত আমি টয়লেটৰ মানে এটা লেট্ৰিন এটা বনাওঁ তাৰপিছত কুঁৱাৰ আৱিষ্কাৰ হ'ল কুঁৱাৰ আৱিষ্কাৰ মানে ৰিং বনাই পেলাই এটা কুঁৱাৰ ব্যৱস্থা কৰিব পৰা হ'ল যিটোত পাথৰ চিমেণ্টৰ দৰকাৰ হ'ল সেইটো আৱিষ্কাৰ পিছত তাৰপিছত আৰু অলপ ডেভলপ হৈ গ'ল সেইটো হৈ গ'ল টিউবৱেল হেনা এটা বিশেষ মেচিন যন্ত্ৰ যিটো এনেকৈ এবাৰ কুঁৱাতকৈ সৰু ফুটা তৈয়াৰ কৰি পেলাই তলৰ পৰা পানী উলিয়াবৰ কাৰণে ব্যৱস্থা হৈ গ'ল গতিকে আৰু আমাৰ যিসকল মানুহ অসমতে আমি দেখিছোঁ বা ভাৰতবৰ্ষত যিবিলাক আছে তেওঁলোকে তেতিয়া মাটিৰ সংখ্যা বাৰীৰ সংখ্যাটো বহুত ডাঙৰ আছিলে তেতিয়া সেই বাৰীত তেওঁলোকে কি কৰিছিলে পূব ফালে আৰু উত্তৰ ফালে মূৰ কৰি ঘৰটো বনাইছিলে দক্ষিণ আৰু পশ্চিম ফালে পিঠি দিছিলে আৰু পশ্চিম চাইডে তেতিয়া বাঁহনী গছ গছনি কাৰণ মানে অসমীয়াৰ বাঁহ আৰু সেইটোৱে হৈছে সিহঁতৰ হাঁহ বুলি এটা কথা আছে বোলে যাৰ বাঁহ নাই তাৰ হাঁহ নাই বুলি এটা কথাও আছে গতিকে তেওঁলোকে কি কৰিলে তেতিয়া বাৰীৰ সেই পশ্চিম চাইডে এটা পায়খানা তৈয়াৰ কৰিলে আৰু তাতেই টেংকটোক ব্যৱস্থা কৰিব লাগিব হে না কৰিলে গতিকে গা গা ধোৱাটো পুখুৰী বা হেৰি হয় এই বছৰ কৰিলে তাৰপিছত যেতিয়া মাটি কমি আহিলে ঠাই কমি আহিলে তেতিয়া লেট্ৰিন আৰু বাথৰুম কাৰণ যদি এবিঘা মাটি থাকে সন্তান যদি দুই তিনিটা থাকে তেতিয়াহ'লে সেই মাটিটো ভাগ হৈ যাব ভাগ হৈ গ'লে জে জেগা তাৰ যিটো আছে ন মানে চাৰিসীমাটো কমি যাব তেতিয়া কি হ'ব প্ৰত্যেকৰ কাৰণে নিজৰ নিজৰ লেট্ৰিনৰ দৰকাৰ হ'ব তেতিয়াহ'লে ফলস্বৰূপে কমি আহিলে ডেট ডেট মিনছ মানে ঘৰৰ ওচৰত সি মানে ক্ল'জ হ'বলৈ আৰম্ভ হ'ল ঠিক আছে গতিকে ক্ল'জ হোৱাৰ লগে লগে তাৰ টেংকিটো তেতিয়াহ'লে লগতে লগ মানে বনাবলগীয়া হৈ গৈছে খুব ওচৰত হা ঠিক হৈ গ'ল তাৰপিছত কিছু যেতিয়া সময় আৰু যুগৰ যি অগ্ৰগতি হ'ল তাৰপিছত তেওঁলোকে ভাবিলে মানুহবিলাকে যে তাতো অকণমান বৰ দূৰ হৈ যায় ৰাতি বিয়লি গতিকে এইবাৰ ঘৰৰ ভিতৰত ব্যৱস্থা কৰা যুগ আৰু সেইকাৰণে ঘৰৰ কম্পাউণ্ডৰ ভিতৰত মানে যিটো ঘৰ যিটো আমি য'ত বাহ কৰোঁ তাতে এচুকত তেওঁলোকে ৰুমৰ লগত সংগতি ৰাখি ওচৰৰে হোৱাকৈ টয়লেটৰ নামৰ বিষয়টো ব্যৱহাৰ কৰিব লাগে ঠিক আছে গতিকে এইটো এটা ক্ল'জ হৈ গ'ল তেতিয়াহ'লে যদি চোৱা যায় যে একেবাৰে তাহানিৰ যিটো জংঘলৰ পৰা গৈ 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 কি কৰিলি এতিয়া বেডৰুম পাই গ'ল আহিল টয়লেটটো হয় ন টয়লেটটো এইবাৰ বেডৰুম পাই গ'ল কাৰণটো হয়তো এইটোও হ'ব পাৰে আৰু এটা বস্তু যে ৰাতিয়ালি অলপ পায়খানা কৰিব লাগিলে গা ধুব লাগে বা এইটো সুবিধা হয় যদি ওচৰতে যোৱা যায় এটা কথা আগৰ দিনৰ মানুহতো পায়খানা কৰিছিলে কিন্তু মই ভাবো যে আগৰ দিনৰ মানুহতকে এতিয়া মানুহবিলাক পায়খানা বেছি কৰে কাৰণ খায়ো বেছি কাৰণ আগৰ দিনৰ মানুহবিলাকে এসাঁজ বা খাইছিলে বা দুসাঁজ ভালদৰে খাইছিলে কাম কৰিছিলে গতিকে তেওঁলোকৰ হজম হজম শক্তি তেওঁলোকৰ আহ ভাল আছিলে সেইকাৰণে হয়তো এটা কথা যদি তেওঁলোকে বাৰীত বা জংঘলত গৈ পেলাই যদি পায়খানা কৰে তেতিয়াহ'লে ৰাতি বিয়লি তেওঁলোকৰ পায়খানা নালাগে নেকি ৰাতি তাত হাবিলে যায় নেকি এটা কুৱেশ্যন এইবোৰ কথা এটা থাকি গল গতিকে নিশ্চয় তেওঁলোকে হেল্থ মেটাৰটো ডাইজেষ্টিভ পাৱাৰটো ঠিক আছিলে খোৱাও কম আছিলে নেচাৰেল হেৰি খাইছিলে আৰু আজিকালি মানুহবিলাকে লেট্ৰিন দিনটোত দুই তিনদিনমান যাবলগীয়া অলপ খাই দিয়াৰ লগে লগে তাক হয়ো লেট্ৰিনটো খুব জল্ডি ওচৰত দৰকাৰ হয় তাক ঠিক আছে গতিকে এতিয়া এইটো হৈ গ'ল টয়লেট আৰু তাতে কি হ'ব তেতিয়াহ'লে পায়খানাও হ'ব হা এৰিবও লাগিব ধুবও লাগিব ঠিক আছে সেইটো এইটোক মিলাই পেলাই এতিয়া কোৱা হয় টয়লেট তাৰমানে লেট্ৰিনৰ টেংকী লেট্ৰিন আৰু বাথৰুম এই সকলোবিলাক সামৰি কি হৈ গ'ল নামটো হ'ল তাৰ টয়লেট ঠিক আছে আৰু সেইকাৰণে ইয়াৰ পৰা এটা কথা বুজা গ'ল যে লেট্ৰিন আৰু টয়লেট যিটো এটা নিগেটিভ যাক আমি দুৰ্গন্ধযুক্ত বুলি কওঁ সেইটো একেবাৰে ঘৰৰ ভিতৰত হোৱাটো এক প্ৰকাৰৰ দুখ হিচাপত গণনা কৰিব পৰা যায় যিটোৱে হয়তো অশান্তিৰ কাৰক সৃষ্টি কৰে ঠিক আছে তাৰপিছত এতিয়া মূল বিষয়টো হ'ল কি যে টয়লেটটো বৰ্তমানৰ যিটো টয়লেট সেই টয়লেটটো ক'ত বহোৱা হ'ব বাট তাত যদি ডিফেক্ট থাকে তেতিয়াহ'লে সেইটো কেনেকৈ ৰ'দ কৰা হ'ব এইটো এটা ডিপ ৰিচাৰ্চাডি কথা হৈ গ'ল প্ৰথম কথা টয়লেটটো আমাৰ অসমীয়া সমাজত পশ্চিম ফালে ব্যৱহাৰ হৈছিলে আৰু দক্ষিণ ভাৰতত দক্ষিণ পশ্চিমৰ ফালে ব্যৱহাৰ হৈছিলে আৰু আমাৰ যিসকল ৰিচাৰ্চাৰ্চ বাস্তুত আছে তেওঁলোকৰ মতে হাই লেভেলৰ মতে যে চাৰি যিটো কোন ফৰ্থ এংগল পূব পশ্চিম উত্তৰ দক্ষিণ যি দুডাল এক্সিছ যায় মানে যিকেইডাল ৰেখা এটা প্লটত ডিভাইড হয় সেইটোত ৱেষ্ট মানে আৰু চাউথ এক্সিছৰ ভিতৰত কৰিবলৈ গৈছিল ৱেষ্ট আৰু চাউথ এক্সিছৰ ভিতৰত কৰিবলৈ কৈছে বাহিৰত কৰিবলৈ কোৱা নাই নিউ ৰিচাৰ্চাৰ্ছবিলাকৰ পৰা সেইকাৰণে সেইকাৰণে দক্ষিণ আৰু পশ্চিমৰ মাজৰ যিটো ট্ৰেংগেল থাকে হয় ন সেই ট্ৰেংগেলটো টয়লেটৰ কাৰণে উপযুক্ত লেছ হাৰ্মফুল আৰু যদি একৰ্ডিং টু আৱাৰ বাস্তু যদি তাক চোৱা যায় যিটো আমাৰ বাস্তু পুৰুষ গণনা কৰা হয় এই বাস্তু পুৰুষৰ যিটো মানে কঁকালৰ পৰা যিটো তলৰ ছাইডটো য'ত ভৰিকেইটা আৰু মানে পোকৰটো থাকে ক'ত আছে দক্ষিণ আৰু পশ্চিমৰ ফালে গতিকে বা তেতিয়াহ'লেতো চবেইতো জনজীৱন আছে ভৰিৰ তলত অংশটোত মানে পোকৰ যিটো কোৱা যায় হয় না তাৰ দ্বাৰাইতো চবেই সেইটো কাম কৰে গতিকে সেই প্লটটো তেতিয়াহ'লে বাস্তু পুৰুষৰ হিচাপতো সেই চাইডেই হয় আৰু বৰ্তমান যিবিলাক আমি দেখি আছোঁ যে দক্ষিণ পশ্চিম যাক কোৱা হয় নৈৰ কোনত টয়লেট বঢ়াব নালাগে তাত পিতৃদোখ পিতৃৰ দোষ এইবোৰ এনে এটা ধাৰণা সেই বস্তুটো আছে কিন্তু এইটো এটা হ'ল পিতৃ দুখটো পিতৃ যিটো আছে সেইটো হ'ল এটা মানে ইমেজিনেৰী কিয়নো কাৰোবাৰ কোনোবাই যেতিয়া জন্ম দি পেলাই তাৰ যদি মাক বাপেকো নাথাকে নাথাকে বেলেগে তুলি তল দীৰ্ঘ কৰে তেতিয়া তাৰ পিতৃ মাতৃ কোন হা আৰু দ্বিতীয় কথা হৈছে এই জেগাটো কোৱা হয় নৈৰ নৈৰিত কোৱা হয় নৈৰিত মানে হৈছে মৃত্যু যি শেষ হয় আৰু সেই নৈ ঋত্যত যিজন তাত দেৱতা থাকে তেওঁক কোৱা হয় নৈৰিত ফলস্বৰূপে আৰু সেইটো মানে সেই এৰিয়াটো চাউথ ৱেষ্টটো একৰ্ডিং টু এষ্ট্ৰবাছটো সেইটো হৈছে ৰাহুৰ স্থান ৰাহু হৈছে এটা মেলাফিক বেয়া গহ হেনা অসুৰ গান লেতেৰা অসুৰবিলাক লেতেৰা আছিলে ফলস্বৰূপে তাত আৰু ৰাস সেইকাৰণে তাক টয়লেটক তাক ৰাহু কাৰক্য় পোৱা যায় ৰাহু হৈ গ'ল কাৰক্ক ফৰ টয়লেট কাৰ্য ফৰ ষ্টিৰ ৰাহু ভঙা টুটাছটো গতিকে সেই স্থানত টয়লেটটো বহোৱাটো ভেৰিসন্মত ডেট ইটছ চাইণ্টিফিক ইয়াত আৰু কোনো সন্দেহ কৰিবলগীয়া নাই আৰু সেইকাৰণে আমাৰ যিসকল আছে তেওঁলোকক কোৱা হৈছে যে ঠিক চাউথ ইষ্টৰ পৰা ইষ্ট নৰ্থ ইষ্ট নৰ্থ আৰু নৰ্থ ৱেষ্ট এইটো এৰিয়াত টয়লেট পাইখানা টেংক বহোৱাটো নিষিদ্ধ এতিয়া এটা কথা ইয়াত যিটো ক'লোঁ যে আমি যদি টয়লেট বহোৱা যায় টয়লেট বহাটো তেতিয়াহ'লে টয়লেটৰ এটা চিট আৰু এটা বাথৰুমৰ মানে গা ধুবৰ পৰা ব্যৱস্থা কৰাটো জৰুৰী কিন্তু টেংকটো তাত নহ'লেও হয় অন্য জেগাতো আমি টেংকৰ ব্যৱস্থা কৰিব পাৰোঁ গতিকে টয়লেটৰ ডেট মিনছ মেটাৰটো বেলেগ তেতিয়াহ'লে টেংকৰ মেটাৰটো বেলেগ হৈ গ'ল কাৰণ যদি চোৱা যায় যিবিলাক ডাঙৰ ডাঙৰ যিবিলাক হোটেল আছে ডাঙৰ ডাঙৰ যিবিলাক ৰেষ্টুৰেণ্ট আছে ফাইভ ষ্টাৰৰ পৰা আৰম্ভ কৰি সেনে ফাইভ ষ্টাৰ ছিক্স ষ্টাৰ পৰা আৰম্ভ কৰি তললৈকে যিমান আছে সেইবিলাকত কি হয় এটেষ্টেড টয়লেট দিয়া ব্যৱস্থা কৰা হয় ৰুমে ৰুমে এটেচেড টয়লেট ব্যৱস্থা হ'ব যে পায়খানা আৰু হেৰি কৰিবৰ কাৰণে গাত স্নান গা ধুবৰ কাৰণে কিন্তু টেংকটোতোতো প্ৰত্যেক ৰুমে ৰুম বহুৱাই নাযায় গতিকে টেংকৰ মেটাৰটো এটা অন্য মেটাৰ হৈ গ'ল সেইকাৰণে সেইটো আটাইতকৈ ইম্পৰ্টেণ্ট বিষয় ইয়াতকৈ সি বেছি হাৰ্মফুল য'ত নেকি যিটো যি টুকুৰা ভূমিত বাস্তু পুৰুষে যিটো লৈ থাকিব তাৰ গৰ্ভত যিটো ৰাখিব ক'ত ৰাখিব সেই মেটাৰটো এটা দৰকাৰী মেটাৰ সেইকাৰণে টেংকটো পশ্চিমত দক্ষিণ পশ্চিমত ঠিক দক্ষিণলৈকে যাক চাউথ অফ চাউথ ৱেষ্ট বুলি জনা যায় সেইখিনিলৈকে মানে চাউথৰ এক্সেছটো বাদ দি তাত টয়লেট বহালে কোনো ধৰণৰ হাৰ্মফুল নহয় আৰু নিশ্চয় আজিৰ যিটো আলোচনা আমাৰ এইটো আজিৰ পৰা টয়লেটৰ ওপৰত থকা যিবিলাক ধাৰণা হয়তো কমপ্লিটলি সি এভলিছ কৰি যাব এইটো সেইটো ৰ'দ হৈ যাব এতিয়া দৰকাৰী কিছুমান বিষয় আছে যেতিয়া আমি এটেষ্টেড টয়লেটৰ কৰিম এইকেইটা এইখিনি বস্তু বৰ দৰকাৰী কথা সাৱধান টয়লেট যেতিয়া হ'ব সি এটা নিগেটিভ বেয়া দুৰ্গন্ধ বুলি আমি জানো না পায়খানা বুলি ক'লে লেতেৰা বুলি ক'লে চোৱা বেয়া হা মানে দূষিত এনে শব্দবিলাক আমি ব্যৱহাৰ কৰোঁ অৱশ্যে সঁচা গতিকে টলেটত প্ৰথম কথা এটেষ্টেড টয়লেট যদি বনোৱা যায় তেতিয়াহ'লে মনত ৰাখিব লাগিব এটা কথা যে আমাৰ যিটো ইংলিছ আৰু লোকেল মানে ইণ্ডিয়ান আৰু ৱেষ্টাৰ্ণ যি টয়লেটৰ আমি চিট ব্যৱহাৰ কৰা হয় তাৰ ভিতৰত আমাৰ ইংলিছ যিটো চিট আছে সেইটো বেছি প্ৰিফাৰেবল যেন লোকেল কণ্ডিশ্যনটো হ'ল কি ফাৰ্ষ্ট কথা আমাৰ যে লোকেলটোতকৈ ইংলিছ টয়লেটৰ ছিটটোৱে বেছি কম জেগা লয় আৰু সেইটো আমাৰ আমি বহিবলৈ সেইখিনি কামটো কৰিবৰ কাৰণে আমাৰ কমফৰ্টেবল আৰু এটা ইম্পৰ্টেণ্ট কথা হৈ গ'ল কি যে টয়লেটটো যিটো ছিট থাকে সেই চিটটোত তাত আপোনালোকে দেখিব তাত চিটটোত ভিতৰত অলপ পানী জমা থাকে পানী জমা থাকে পানী গোটেই পাইপডালত নাথাকে সেইখিনিতে থাকে আৰু সেইটো সেইখিনি জেগাটো পানী য'ত থাকে এইটো এটা ওপৰলৈ এনেকৈ এটা ব্যৱস্থা আছে মানে সেইটো কোৱা হয় চিভিল ইঞ্জিনিয়াৰিংছত চোৱাননেক সেইটো কোৱা হয় চোৱা নেক চোৱান্যেক মানে হৈছে কি হাঁহৰ ডিঙি হে না হাঁহৰ ডিঙি নিচিনা সেইটো কোৱা হয় চোৱান নেক এতিয়া কি হয় কথাটো তাত পানী থাকে ঠিক আছে যেতিয়া পায়খানা কৰা হয় লেতেৰা যি বস্তুটো আছে তাত যেতিয়া ফ্লাছ কৰা হয় তাত পৰাৰ লগে লগে সেই ফ্লাছটো জোৰ কৰি ইয়াক ঠেলি বাঁহীত পঠিয়াই দিয়ে আৰু সেইখিনি জেগাত চাফা থাকে হা চাফা থাকে মুকলি থাকে ঠিক আছে ডেট মিনছ সেইটো পাইপত এৰি দিয়াৰ পিছত তাৰ যিটো পানীৰ যিখিনি অংশ প্ৰায় দুই লিটাৰমান চাগে থাকেই হ'ব দুই লিটাৰমান থাকিব পাৰে ফটছটো কি হয় ই দুইটাত ই ডিভাইডৰ কাম কৰি দিয়ে কাৰণ আপুনি যদি ৰুমৰ ভিতৰত যদি এটা চুকত পায়খানা কৈ থৈ আহে তেতিয়াহ'লে গোন্ধাগ কিন্তু এইটো চিটত যেতিয়া ইংলিছ চেল কৰা হয় নহয় তেতিয়াহ'লে নুগুণাই কাৰণটো কি কাৰণটো কি হয় কি ইয়াক খেদি পঠিওৱাৰ পিছত যেতিয়া ৱাছ যেতিয়া ফ্লাছ কৰা যায় কৰাৰ পিছত কি হয় তাৰ যিটো দুৰ্গন্ধ সেইটো এই পানীটোৰ কাৰণে সি আহিবলৈ নিদিয়েট ক্লিয়াৰ হা সেইকাৰণে ইংলিছ ক'বটো এটেষ্টেড টয়লেটত ব্যৱহাৰ কৰাটো বেছি মানে পজিটিভ বেছি ভাল দেন লোকেল লোকেলটো যদি হৈ যায় তেতিয়া কি হ'ব সি অপেন থাকিব আৰু তাৰ ওপৰত ঢাকনা নাথাকে বৌ ক্ষেত্ৰত দেখা যায় টয়লেটত পায়খানা কৰাৰ পিছতো টয়লেটৰ যিখন ঢাকন থাকে ন ইংলিছ টয়লেটত তাক দাঙি ৰাখে সেইটো কৰিব নালাগে সি ডিফেক্ট তৈয়াৰ কৰে হা প্ৰথম কথা তাক ঢাকি ৰাখিব লাগে ডেট মিনচ কি হ'ল সি ওৱান প্ৰকাৰৰ লক হৈ গ'ল তাত মানে নিগেটিভ এনাৰ্জি সি আহিব নোৱাৰিব তাত দুখন দুৱাৰ বনি গ'ল এখন পা মানে পানীটো সি ব্লক কৰিলে ছেকেণ্ড হৈ গ'ল সি ঢাকনাখন ঠিক আছে তেতিয়াহ'লে সেইটো সি থাকিলে গৈ এটা বাথৰুম থাকিলে হা বাথৰুমটো সিমান বেয়া নহয় তেতিয়াহ'লে ঠিক আছে বাথৰুমৰ আগত এখন দুৱাৰ থাকে আৰু সেই দুৱাৰখন সদায় লগ কৰি ৰাখিব লাগে তেতিয়া কি হ'ব তাৰ যিটো নিগেটিভ তাৰ চাৰ্কুলেটেড এনাৰ্জি নিগেটিভ এনাৰ্জী বুলিটো বাদ দিয়া যদি আমাৰ সাধাৰণ ভাষাত ক'বলৈ হয় যে দুৰ্গন্ধ লেতেৰা কি হ'ব দৰ্জাখনৰ কাৰণে তেতিয়াহ'লে সি আহিব নোৱাৰিব সেইটো হ'ল কথা আৰু এটা কথা যেতিয়া মই আগত ডিজাইন কৰিছিলোঁ মই হাউচ বিল্ডিংবিলাকৰ তেতিয়া কি হৈছিলে মই টয়লেটটোৰ লগতে আৰু এটা মাজত মই কৰিডৰৰ ব্যৱস্থা কৰি দিওঁ সেই কৰিডৰটোত সোমাবৰ কাৰণে আকৌ এখন বাহিৰত দৰ্জা দি দিম যাতে সি টয়লেটত লক আৰু তাৰ কৰিডৰৰ পৰা ওলাই অহা যিটো আছে লক ডাবুল লগ কৰি দিয়া যায় তেতিয়া সি বেয়া প্ৰভাৱ নিদিয়ে ঠিক আছে এতিয়া কথা হ'ল কি যে যিটো টয়লেট তেতিয়াহ'লে আমাৰ যিটো হেৰি থাকিলে আৰু এটা কথা এইখিনিত আৰু এটা দৰকাৰী বিষয় হৈ গ'ল আজি টয়লেটৰ যিটো মেটাৰ আছে সেইটো সম সৱলঞ্চ মই তাক সকলো ডাউট নাশ কৰি দিম প্ৰথম কথা হৈছে কি টয়লেটৰ চিটটো কেইবা প্ৰ কালাৰ পোৱা যায় এটা বগা পোৱা যায় এটা নীলা পোৱা যায় আৰু এটা অলপ ৰেডিছ ব্ৰাউন টাইপৰ পোৱা যায় আৰু মই ভাবোঁ যে বগা ৰঙৰ টয়লেটটো বেছি প্ৰিফাৰেবল মানে যিটো হেৰি তাৰ কণ্ডিশ্যন পতাম যে কাৰণটো কি সেইটোৰ কথা আৰু তাত থাকিলে তেতিয়াহ'লে সেইটো বাথৰুম থাকিলে বাথৰুমৰ অৰ্থ কি হৈছে মানে ধোঁৱা ধোঁৱা কোনো কিহে ধুব লাগিব পানীয়ে পানী ৰং কি আছে পানী আৰু গাখীৰ আছে বগা নীলা সাগৰীয় পানী আৰু সাগৰত কি থাকে সেউজীয়া হেলাই জাতীয় বা তেনেকুৱা হ'লে সেউজীয়া হয় গতিকে তাৰ ভিতৰৰ কালাৰ কি হ'ব তেতিয়াহ'লে বগা সেউজীয়া আৰু নীলা তেতিয়া কি হ'ব তাত ভিতৰত ডিফেক্ট তৈয়াৰ নহয় আৰু বহু ক্ষেত্ৰত দেখা যায় ভিজিট কৰিলে তেওঁলোকে কি হয় ৰং বিৰঙৰ একদম মানে কালাৰফুল ৰঙা টাইপৰ মানে এইবিলাক জিলিকি থকা টাইল কৰিবলৈ গতিকে তাত ৰং বিৰঙৰ লগাই গতিকে ডিফেক্ট তাত তৈয়াৰ হয় ঠিক আছে তাৰপিছত এতিয়া এটা যদি এটেষ্টেড যদি টইলেটৰ ব্যৱস্থা কৰা হয় তেতিয়াহ'লে সেইটো ক'ত কৰিব লাগিব গতিকে চাউথ আৰু ৱেষ্টৰ এক্সেছৰ ফালে কৰিব লাগিব ৰুমৰ হা ৰুমত কৰিব লাগিব আৰু কৰিব পাৰে আৰু বেষ্ট বেছি এটেষ্টেড টয়লেটৰ সুবিধা নোলোৱাই ভাল কাৰণ যিহেতু এটা ৰিক্সি হৈ যায় কাৰণ এটেচেড টয়লেট বনাবলৈ হ'লেতো কমচে কম দুটা বনাব লাগিব এটা কমন আৰু এটা এটেচটেড যদি দুটা এটেচটেড হয় তেতিয়াহ'লে তিনিডাল নিব লাগিব কাৰণ কমন হ'ব লাগিব এটা যদি এটা কমন হৈ যায় তেতিয়া প্ৰব্লেম নাই হ'লেও সেইটো এটেচেডি থাকিব না মানে ফেমিলি ইউজ কৰিব গতিকে সেই বস্তুটো ন'টিছ কৰিব লাগিব সেইকাৰণে ডিফেক্ট তাত হয় আৰু তেতিয়াহ'লে ৰুমৰ দক্ষিণ আৰু পশ্চিম এক্সিছৰ ফালে যিটো থাকিব সেইফালে টয়লেটৰ ডিজাইন কৰিব লাগিব এইখিনি কথা মনত ৰাখিব লাগিব এতিয়া যে এটা কথা মনত ৰাখিব লাগিব যে আমাৰ অসমীয়া সমাজত আমি যি দেখি আহিছোঁ না আমাৰ জন্ম পূ পূৰ্বপুৰুষৰ পৰা আজিলৈকে যিটো আমি দেখি আহিছোঁ তাত কি দেখিছোঁ আমি যে যিটো তেওঁলোকে পশ্চিম দিশত যিটো পায়খানা বনাইছিলে পায়খানা দেই টয়লেট নহয় ডিফাৰেঞ্চটো আছে এইটো যে পায়খানা তেওঁলোকে যিটো বনাইছিলে পশ্চিমত তেওঁলোকে কি কৰিছিলে বাঁহৰ বনাইছিলে আৰু আত্মিত কৰিবৰ কাৰণে তেওঁলোকে তাত অলপ মাটি লিপি দিছিলে হা মাটি লিপি দিছিলে সেই মাটি যিটো আছিলে সেইটো মানে পৃথিৱীৰ পৃথিৱীৰে বস্তু পাৰ্থিম মানে প্ৰাকৃতিক হেনা বাঁহ প্ৰাকৃতিক আৰু মাটিও প্ৰাকৃতিক তাততো কোনো কালাৰৰ কথা নাই খালি এইটো মাটি লিপি দিছিলে সেই মাটিটো কেনেকুৱা ৰং আছিলে বগা ঈষত মানে হালধীয়া কিছু হেনা গতিকে আৰু সেই সময়ছোৱাত সেইখিনি ভাল আছিলে কোনো ডিফেক্ট নাছিলে সেইকাৰণে তাৰ পৰা আমি জানিব লাগিব শিকিব লাগিব যে আমাৰ যিটো টয়লেট আমি যিটো বনাইছোঁ য'ত ঠিক আছে তেতিয়াহ'লে তাৰ যিটো কালাৰ তেতিয়াহ'লে আমি ঠিক বগা ইস মানে যিটো হালধীয়া আমি যদি কৰি দিয়া যায় তেতিয়াহ'লে আমাৰ ডিফেক্ট নাইকিয়া হৈ যাব কাৰণ কেলৈ সেইটো যিটো লেতেৰা যিটো আছে মানে যিটো পৃথিৱীৰ যিটো মাটি আছে মাটি তেতিয়াহ'লে তাক কি কৰিব ব্লক কৰি দিব হা গতিকে ডিফেক্ট তাক তেতিয়াহ'লে সি ৰ'দ কৰি দিব সেইকাৰণে টয়লেট য'ত বহিব তাত ৰং বিৰঙে নকৰি আমাৰ হিচাপত সেই বস্তুটো কৰিব লাগিব আৰু বাহিৰ চাইডত যিটো আছে যদি য়েল্ল' কালাৰ ডাইৰেকশ্যনাইজ বেলেগ বেলেগ হ'ব য়েল্ল' কালাৰ্ড যেনেকৈ পশ্চিম দিশত যদি টয়লেট থাকে যদি সেইটো হোৱাইট কালাৰ্ড কৰি দিয়া যায় দক্ষিণ পশ্চিমত বা দক্ষিণত যদি টয়লেট থাকে সেইটো যদি লাইট য়েল্ল' কালাৰ কৰি দিয়া যায় তেতিয়াহ'লে টয়লেটৰ যিটো ডিফেক্ট আৰু ডাউট সেইটো সমো নাশ হৈ যাব এইটো হৈছে ৰিচাৰ্চ আৰু ষ্টাডিৰ আজিৰ বিষয়বস্তু বাকী আমি সেইখিনি পালন কৰিবই লাগিব যিখিনি মই ক'লো সেইখিনি কৰিবই লাগিব সেইটো যিটো আমি যেতিয়া আমি কালাৰ কৰিম যদি ৱেষ্টত টইলেট থাকে তেতিয়াহ'লে হোৱাইট কালাৰ মাৰিব লাগিব কাৰণ আমাৰ পশ্চিম চাইডত যিটো অসমীয়া মানুহে পাইখানা বনাইছিলে সেইটো মাটিৰ মাটিৰ অলপ মানে হালধীয়া ৰঙৰ বগা ৰঙৰ লিপিছিলে গতিকে আমি তাত দেখিবলৈ আৰু দ্বিতীয় কথা চেটাৰ্ণ সেইটো এৰিয়া হৈছে চেটাৰ্ণ চেটাৰ্ণ যিটো মেলা ফিক্ট হৈ গ'ল তাক যদি বেনিফিক্ট কৰা হোৱাইট কৰা যিটো আছে সেইটো ৰাহু গতিকে সেইটো গুৰু গুৰুৱে তাক কণ্ট্ৰল কৰিব কাৰণ এইকাৰণে যে ৰাহু পাইছে চাইনত গুৰুৰ ৰাশিত সি দুৰ্বল বনি যায় গতিকে আমি তাক দুৰ্বল কৰিবৰ কাৰণে কি কৰিব লাগিব তাক হালধীয়া কালাৰ দিব লাগিব সেইটো হ'ল এটা কণ্ডিশ্যন আৰু মংগলৰ যিটো কালাৰ আছে মংগলৰ যিটো মানে চাউথৰ ফালৰ যিটো চাউথ ৱেষ্টত যিটো হেৰি আছে সেইটোত এৰিয়াত যদি আমি হালি কালাৰ দিওঁ যিটো ক'ব গ'লে মানে ওচৰত যিটো কোপ কালাৰ কোপ কোপ কোপা ৰং আহে গতিকে সেইটো দিলে তেতিয়াহ'লে তাৰ ডিফেবিলাক কাটি যাব অৰ্থাৎ ৱেষ্টটো চাউথ চাউথৰ ভিতৰত এৰিয়াত সেই হিচাপত যদি আমি ব্যৱস্থা কৰা হয় টয়লেটের কোনো দুঃখই থাকি নয় এই হল আমার আজের রিচার্চর মূল বিষয়বস্তু